নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম জি কে আসামী চেনেললৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। কোনজন ৰজাৰ দিনত তলাতল ঘৰ নিৰ্মাণ কৰা হৈছিল? উত্তৰ, ৰজা ৰাজেশ্বৰ সিংহৰ দিনত তলাতল ঘৰ নিৰ্মাণ কৰা হৈছিল। কোনজন আহোম ৰজাই ৰংঘৰ নিৰ্মাণ কৰিছিল? উত্তৰ, আহোম ৰজা প্ৰমত্ত সিংহই ৰংঘৰ নিৰ্মাণ কৰিছিল। নেক্সট প্ৰশ্ন, কুল পাৰ্ক কোনে সজাইছিল? উত্তৰ, কুল পাৰ্ক কমিশনাৰ মি কুলে সজাইছিল। নেক্সট প্ৰশ্ন, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান বৰ্গ কিলোমিটাৰ? উত্তৰ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালিৰ পৰিমাণ হৈছে 858.98 বৰ্গ কিলোমিটাৰ। নেক্সট প্ৰশ্ন, দেওহাঁহ অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়? উত্তৰ, দেওহাঁহ অসমৰ নামেৰি ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়। নেক্সট প্ৰশ্ন, গৰমপানী উহ কোনখন অভয়াৰণ্যত পোৱা যায়? উত্তৰ, গৰমপানী উহ গৰমপানী অভয়াৰণ্যত পোৱা যায়। নেক্সট প্ৰশ্ন, কিমান চনত অসমৰ লোকসভা আয়োগ প্ৰতিষ্ঠা হৈছিল? উত্তৰ, 1937 চনত অসমৰ লোকসভা আয়োগ প্ৰতিষ্ঠা হৈছিল। নেক্সট প্ৰশ্ন, অসমৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি? উত্তৰ, অসমৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম হৈছে গুৱাহাটী বিশ্ববিদ্যালয়। নেক্সট প্ৰশ্ন, অসমৰ কৃষি বিশ্ববিদ্যালয় কিমান চনত স্থাপন কৰা হৈছিল? উত্তৰ, অসমৰ কৃষি বিশ্ববিদ্যালয় 1969 চনত স্থাপন কৰা হৈছিল। নেক্সট প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কিমান চনত অনুষ্ঠিত হৈছিল? উত্তৰ, অসম সাহিত্য সভা 1917 চনত প্ৰথম অনুষ্ঠিত হৈছিল। নেক্সট প্ৰশ্ন, কিমান চনত অসমত খাৰুৱা তেল আৱিষ্কাৰ হৈছিল? উত্তৰ, 1899 চনত অসমত খাৰুৱা তেল আৱিষ্কাৰ হৈছিল। নেক্সট প্ৰশ্ন, কিমান চনত কনকলতা বৰুৱা শ্বহীদ হৈছিল? উত্তৰ, 1942 চনত কনকলতা বৰুৱা শ্বহীদ হৈছিল। নেক্সট প্ৰশ্ন, অসমৰ প্ৰথমখন বাতৰি কাকতৰ নাম কি? উত্তৰ, অসমৰ প্ৰথমখন বাতৰি কাকতৰ নাম হৈছে আসাম বিলাসিনী। নেক্সট প্ৰশ্ন, অসমত কেতিয়াৰ পৰা ৰেলগাড়ীৰ প্ৰথম চলাচল হৈছিল? উত্তৰ, অসমত 1885 চনৰ পৰা প্ৰথম ৰেলগাড়ী চলাচল হৈছিল। নেক্সট প্ৰশ্ন, টেলিফোন আৰু টেলিগ্ৰাফৰ প্ৰচলন অসমত কেতিয়াৰ পৰা আৰম্ভ হৈছিল? উত্তৰ, 1865 চনৰ পৰা টেলিফোন আৰু টেলিগ্ৰাফৰ প্ৰচলন অসমত হৈছিল। নেক্সট প্ৰশ্ন, অসমত কেতিয়াৰ পৰা চাহৰ আৱিষ্কাৰ হৈছিল? উত্তৰ, 1823 চনৰ পৰা অসমত চাহৰ আৱিষ্কাৰ হৈছিল। নেক্সট প্ৰশ্ন, অসমত প্ৰকাশ পৰিষদ প্ৰতিষ্ঠান কোন চনত প্ৰতিষ্ঠা হৈছিল? উত্তৰ, 1958 চনত অসমত প্ৰকাশ পৰিষদ প্ৰতিষ্ঠা হৈছিল। নেক্সট প্ৰশ্ন, কিমান চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? উত্তৰ, 1968 চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল। নেক্সট প্ৰশ্ন, সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰা প্ৰথমখন নাটকৰ নাম কি? উত্তৰ, সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰা প্ৰথমখন নাটকৰ নাম হৈছে শকুন্তলা। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া আধুনিক নাটকখনৰ নাম কি? উত্তৰ, প্ৰথম অসমীয়া আধুনিক নাটকখনৰ নাম হৈছে ৰামনৱমী।